গতিকে আপোনালোকে গোটেইখিনি মোৰ ইয়াত আহি মোক উৎসাহ দিয়াৰ কাৰণে মোৰ ফালৰ পৰা মই আন্তৰিক ধন্যবাদ জনাইছোঁ আৰু মোৰ সংগঠন মই ইয়াতে সামৰিছোঁ। ধন্যবাদ। আৰু এটি বিশেষ গানৰ ভিডিঅ' মুকলি কৰিবৰ কাৰণে চিনেমাখনৰ নাম বীৰ, চিনেমাখনৰ মুক্তি হ'ব এই বছৰৰে 13 অক্টোবৰ তাৰিখে। শংকৰবতী ফিল্মছৰ নিবেদন, এই চিনেমাখনৰ পৰিচালক নাৰায়ণ শীৰ আৰু দীপ্তি ইছলাম, ছবি প্ৰযোজনা দীপ্তি ইছলাম আৰু খুচবু বেগমৰ। আমি ডিটেইলছলে যাম, কিন্তু তাৰ পূৰ্বে আমি যিসকল বিশেষ অতিথি এই অনুষ্ঠানত ভাগ ল'বলৈ নিমন্ত্ৰণ জনাই আনিছোঁ তেখেতসকলক মঞ্চত আসন গ্ৰহণ কৰিবলৈ আহ্বান জনাওঁ। প্ৰথমে মই অসমৰ অতি জনপ্ৰিয় অসমীয়া প্ৰতিদিন কাকতৰ মুখ্য সহযোগী সম্পাদক, মোৰ বন্ধু শ্ৰদ্ধেয় ঐশ্বৰ কুমাৰ বাগৰীক মঞ্চলৈ আহিবলৈ অনুৰোধ জনাইছোঁ আৰু উদ্যোক্তাসকলৰ তৰফৰ পৰা তেখেতক এটি ফুলৰ তোৰাৰে আদৰণি জনাব।